অন্তৰৰ হাহাকাৰবিলাক মই নিজে শুনিছোঁ। এতিয়াও তাই বিনয় বিনয় কাপোৰবিলাক হাতত লৈ গোটেই ৰাতিটোৱাই কান্দি থাকে। বিনয় বিনয় হোৱা গাড়ীটো এনেকে বুকুৰ মাছত ধাৱতি লৈ গোটেই ৰাতিটোৱাই বিনয় বিনয় এনেকে চিঞৰি থাকে তাই। বৰ মৰ্মান্তিক দৃশ্য এইবিলাক, বৰ মৰ্মান্তিক। আৰু কেতিয়াবা কি কৰিছ না তুমি দিয়া হেণ্ডৰ পৰা এগালমান হেণ্ডল উলিয়াই লৈ গোটেই কপালখনতে সানি দিয়ে। লাগি নিজকে বহুত সময় চাই থাকে তাই। নিচে নিচে এইবিলাক চব মচি পেলাই। বৰ ভয়াৱহ দৃশ্য গাইলৈ চাই অকাল বৈধৱ্যই চাপি দিয়া কি যন্ত্ৰণাময় জীৱন চাই থাকিব নোৱাৰি। কেতিয়া তাই এই জীৱনটোৰ পৰা তাই অকণমান সকাহ দিব পাৰিলে ভাল আছিলে। কিবা এটা কৰিব নোৱাৰিনে বাৰু? চোৱাচোন চিন্তা কৰি মৰি যাওঁ মৰমী বয়সৰ অকলে স্কুলখন চম্ভালিব নোৱাৰিব, গতিকে আমি ভাবিছো এজনী বেলেগক ইনভলভ কৰা যাম। ভাল কথা, বৰ ভাল চিন্তা কৰিছে এইটো। দাদা আপুনি কোৱা কথাবিলাকত মই আপোনাক ছাপৰ্ট কৰিম। হয় দাদা, এনে অমানৱীয় কষ্ট পৰা ৰেহাই দিয়া ৰাস্তাটো কেনেকৈ ত্যাগ কৰিব পাৰিম আপুনি এবাৰ নিজে চিন্তা কৰি চাবচোন। আই ছাপৰ্ট ইউ দাদা। আহি আছে তোমাৰ কষ্ট কথা কোৱা নাই দিয়ে, ইমান একেবাৰে চিন্তা কৰি মৰিব নালাগে। তোৰ দিনে ৰাতিয়ে স্কুলখনৰ কামত ব্যস্ত হৈ আছে। এতিয়া তোমাৰ এই বাৰে বছৰৰ কথা কিছুমান তাৰ মগজুটোত সোমোৱাই দি তাৰ মূৰটো গৰম নকৰিবা তুমি। পাহি গোলাপতে মৰমে খেলিছে
কন্দুকন ধুনুক থানা হেঁপাহ জাগিছে তুলিছাতে আজি প্ৰেমৰে নাচোন কহুৱান তুলিছে যেন তোমাৰে সপোন আজি সপোনে কৰিছে গুণগুণ ৰুমঝুম বুকুতে বাজিছে ৰুমঝুম নুপুৰে মাতিছে ৰুমঝুম হৃদয়ে হাজিছে ৰুমঝুম বুকুতে বাজিছে ৰুমঝুম নুপুৰে মাতিছে ৰুমঝুম হৃদয়ে হাজিছে ৰুমঝুম বাহির খুরু বাজি উঠে বুকুতে তোমাকেই পারে ধীরে ধীরে অনেক জোনাক ফুলে মরা কাষতে দুবাহুতে ললে মন পৰকতে চুই যাই ভাৱনাটো বিলীন তোমাকেই ক'বলৈ এবাৰ আছো আজি সপোনে কৰিছে গুণগুণ ৰুমঝুম বুকুতে বাজিছে ৰুমঝুম নুপুৰে মাতিছে ৰুমঝুম হৃদয়ে হাজিছে ৰুমঝুম ৰুমঝুম বুকুতে বাজিছে ৰুমঝুম নুপুৰে মাতিছে ৰুমঝুম হৃদয়ে হাজিছে ৰুমঝুম খৰা পাতে পাতে আজি শুনিছে জনমনে ফাগুনীৰ ভাষা সোণালী মোৰ আশাবোৰে আজুৰিছে তোমাকেই জানা মোৰ চকুতে চোৱাচো যেন নামিছে প্ৰণয়ৰে বৰষুণ আজি সপোনে কৰিছে গুণগুণ ৰুমঝুম বুকুতে বাজিছে ৰুমঝুম নুপুৰে মাতিছে ৰুমঝুম হৃদয়ে হাজিছে ৰুমঝুম ৰুমঝুম বুকুতে বাজিছে ৰুমঝুম নুপুৰে মাতিছে ৰুমঝুম হৃদয়ে হাজিছে ৰুমঝুম বিয়া মই চাই থাকিব নোৱাৰো তাৰমানে মোৰ সৰু ঘৰখনত মই ফুলটো মানে জীৱন মই এনেকৈ পেল পেলকৈ অমৃতটো ভাল কৰি দিব নোৱাৰো।